এটিএমৰ পৰা ধন উলিয়াওঁতে সাৱধান হওক। দুষ্ট চক্ৰৰ বলি হ'ব পাৰে আপুনিও। দুৰ্বৃত্তই লুটি লৈ গ'ল 50,000 টকা। এই ঘটনা চিপাজাৰৰ। এতিয়া শুনক কেনেদৰে কৰিলে লুটপাত। কন্যাৰ সৈতে এটিএমলৈ গৈছিল অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী ক্ষীৰোদা দেৱী। এটিএমটোত প্ৰৱেশ কৰিছিল কন্যাই। তাৰ পিছতেই হঠাৎ পিছফালৰ পৰা মাকৰ মাত শুনি ঘূৰি চাওঁতেই হঠাৎ নাইকিয়া হ'ল এটিএম কাৰ্ড। এটিএমৰ পৰা ধন উলিওৱাৰ সময়ত ৰৈ আছিল দুজন যুৱক। হঠাৎ যুৱক দুজনে বুদ্ধিৰে সলনি কৰিছিল এটিএম কাৰ্ডখন। তাৰ পিছতেই বেংকৰ পৰা নাইকিয়া হ'ল সাঁচতীয়া ধন। মই মানে এটিএমৰ পৰা পইচা উলিয়াই আছিলোঁ, 16,000 উলিয়াব গৈছিলোঁ, 5,000 উলিয়াই তাৰ পৰা 5,000 মাৰিলোঁ দুইবাৰ, 10,000 মায়ে মানে ইটো ফালৰ পৰা মোক মাতি আছিলে। মোৰ পিছত দুজন মানে 3-4 জনমান মানুহ আছিল আৰু দুজন মানে হিন্দী ভাষী মানুহ আছিল, তেওঁলোকে মানে মোক ফ'ল' কৰি আছিলে। এটিএমৰ পিনটো মানে মোক চাই আছিলে, গম পালে। তাৰপিছত মই এতিয়া মেচিনৰ পৰা এটিএমখন উলিয়াব চাওঁতে মানে মোৰ এটিএমখন নাই, বেলেগ এখন এইখন এটিএম মানে দি থৈ গ'ল, তাতে মেচিন লাগি আছে। ঘটনা সন্দৰ্ভত বেংক কৰ্তৃপক্ষৰে যোগাযোগ ভুক্তভোগীৰ এজাহাৰ দাখিল কৰিছে থানাত। পিছে সাঁচতীয়া ধন উভতাই পাবনে? ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হোৱা এনে ঘটনাৰ পিছত আৰক্ষীয়ে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিব? একাংশ দুষ্ট চক্ৰই এটিএমৰ পৰা ধন লুণ্ঠনৰ বাবে এনেদৰে অহৰহ চলাই গৈছে প্ৰচেষ্টা। কেৱল চিপাজাৰৰ ক্ষীৰোদা দেৱীয়েই নহয়, আন বহু লোকো ইয়াৰ ভুক্তভোগী হ'বলগীয়া হৈছে। বহু বয়োজ্যেষ্ঠ লোকক টাৰ্গেট কৰি লৈছে এই দুৰ্বৃত্তৰ দলে। উল্লেখ্য যে কোনো কোনো প্ৰান্তত এটিএমৰ পৰা ধন উলিয়াওঁতে সহায় কৰি দিম বুলিও লুণ্ঠন কৰা ঘটনাও সংঘটিত হৈছে। গতিকে এটিএমলৈ যাওঁতে আৰু টকা উলিয়াওঁতে এশবাৰ ভাবক আৰু সাৱধানে যাওক, অন্যথা আপুনিও হ'ব পাৰে ভুক্তভোগী। চিপাজাৰৰ পৰা আছলামুদ্দিন আহমেদ, দ্য নিউজ প্লাছ।